নমস্কার মই ললিত দত্ত মই আজি আপোনালোকৰ মাজলৈ এটা ৰাজহুৱা সমস্যা দাঙি ধৰি পেলাই এটা নতুন ভিডিঅ' লৈ আনিছোঁ মই এইদৰে আৰু ভিডিঅ' ৰাজহুৱা সমস্যাৰ ওপৰত ভিডিঅ' আপোনালোকৰ আগত দাঙি ধৰিম আৰু এইদৰে মই ৰাজহুৱা সমস্যাৰ ওপৰত আপোনালোকৰ সমস্যা দাঙি ধৰিবৰ কাৰণে আপোনালোকে মোৰ অসম চৰকাৰৰ বিৰুদ্ধে কিয়নো অসম চৰকাৰে তেওঁলোকৰ বিদ্যালয়খন বন্ধ কৰি ইয়াৰ পৰা দূৰণি ইয়াৰ পৰা কিছু দূৰত নিলগত বেলেগ বিদ্যালয়ৰ লগত সংলগ্ন কৰিব ওলাইছে সেইকাৰণে আজি ছাত্ৰ ছাত্ৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে ইয়াৰ চক ছাত্ৰ ছাত্ৰীসকলে শ্ৰেণীকোঠাৰ পৰা ওলাই আহি বাহিৰত অসম চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে মহৰী চুক জনজাতি উচ্চ মাধ্যমিক বিদ্যালয় 1985 চনতে স্থাপিত এখন ৰাইজৰ দান বৰঙণিয়ে প্ৰতিষ্ঠা কৰা এখন বিদ্যালয় 1985 চনৰ পৰা ৰাইজৰ দান বৰঙণিয়ে চলি থকা এখন বিদ্যালয় আজি বন্ধ কৰিব ওলাইছে সেইকাৰণে আজি ছাত্ৰ ছাত্ৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে এই বিদ্যালয়খন যাতে বন্ধ কৰি ইয়াতে ৰাখিবৰ বাবে চৰকাৰক অনুৰোধ জনাইছে ইয়াৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে মহৰী চুক বিশ্ববিদ্যালয় এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশত থকা এটা এখন বিদ্যালয় সম্পূৰ্ণ আন্তঃগাঁথনিৰে পৰিপূৰ্ণ এখন বিদ্যালয় সম্পূৰ্ণ ৰাইজৰ দান বৰঙণিয়ে স্থাপন কৰা এখন বিদ্যালয় ৰাইজৰ দান বৰঙণিয়ে স্থাপন কৰা বিদ্যালয়খন আজি বন্ধ অসম চৰকাৰৰ নতুন শিক্ষা নিয়মাৱলীৰ অধীনত স্থানান্তৰ কৰিবলৈ লোৱা কাৰ্যক ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে আজি ওলাই আহিছে ছাত্ৰ ছাত্ৰীৰ লগতে চকী সুন্দৰ এক প্ৰাকৃতিক পৰিৱেশত থকা পৰিৱেশ সম্পূৰ্ণ শৈক্ষিক পৰিৱেশ সাব্যস্ত কৰিছে বিদ্যালয়খন বাহল ৰখাৰ বাবে ছাত্ৰ ছাত্ৰীখন প্ৰতি বন্ধ কৰাৰ বিৰোধিতা কৰিছে ছাত্ৰ ছাত্ৰীসকলে এক সুন্দৰভাৱে ছাত্ৰ ছাত্ৰীসকলে হাতত ক্লিয়াৰ কাৰ্ড কৰিছে কিন্তু ইয়াত ফলৰ পৰা একো অনুদান নাই গতিকে এই বিদ্যালয়খন আমি বিশেষ সূত্ৰে গম পাওঁ হাইস্কুলৰ লগত কৰিব বিচাৰিছে সেইকাৰণে আমি সেই সময়তে অসম চৰকাৰে সেই বিদ্যালয়খনৰ ইতিহাস সেই বিদ্যালয়খন ইয়াৰ যিটো পৰিৱেশ গছ গছনিয়ে তাৰ চাৰ্টিফিকেট দিয়ে পুৰণি হ'ব পাৰে গতিকে সেই বিদ্যালয়খন আজি অসম চৰকাৰে
বেছ স্কুল আপোনালোক যে আজি ইয়ালে ওলাই আহিছে স্কুললে কি কারণে ওলাই আহিবলগিয়া হৈছে কারণে অনুষ্ঠান আমি পতাব নোৱাৰো আছে আমি দুতিয়াও মস্ত আমি সার্কেল কিনিব নোৱাৰো দৰলৈ পতিয়াব নোৱাৰি আমি দুতিয়াও মস্ত আমি ইয়াতে অনুষ্ঠান কো আমি ৰাখিম যাবলৈ নিদো সরকারে স্কুলখন বন্ধ কৰিব বিচাৰিছে মানে আপোনালোকে কৈছে যে স্কুলখন ৰাখিব লাগে আপুনি কি কব সরকার কি অনুষ্ঠানাব আমাৰ স্কুল কো লাগিবই ইয়াত কিমান দূৰ পালো চালি আহি পঢ়া শুনা কৈছে 5 কিলোমিটাৰ বা গাঁৱত পাৰ হৈ স্কুলখন বন্ধ কৰিলে মানে আপোনাক ছাত্র ছাত্রীৰ বাবে শিক্ষা দীক্ষাত অসুবিধা হ'ব আমাৰ কানে অসুবিধা আমি দুখীয়া মানুহ সাইকেল সাইকেল কিনিব নোৱাৰো আমি বাইকৰ লগত নিলে কিনিব নোৱাৰো সেইকাৰণে আমাৰ স্কুলটো লাগে সেইকাৰণে আমাৰ চৰকাৰৰ সেৱা কৰিছে এইটো কৈ দিব ধন্যবাদ আমিও চৰকাৰলৈ আহ্বান জনাইছো যে এই বিদ্যালয়খন ইয়াতে বাহাল ৰাখক আমি ওচৰ কাৰণেহে আমি ল'ৰা ছোৱালী পঢ়িব পাৰিছো নহ'লেতো আমি স্কুলখন পঢ়িব আমি দুখীয়া মানুহ কেনেকে স্কুল চাইকেল কিনিব নোৱাৰে গাড়ী কিনিব নোৱাৰে কেনেকে ল'ৰা ছোৱালীক পঢ়ো ইমান দূৰণি ৰাস্তা দূৰণি ৰাস্তা আকৌ তেনেকে কৰিলে আমি বেয়া লগা যাব বুলি আমি ইমান মনটো দুখ লাগি আছো আৰু আমাৰ ছাৰহঁতক সেৱা কৰিছো ধন্যবাদ আমিও চৰকাৰক অনুৰোধ জনাইছো আপোনালোকৰ অনুৰোধৰ সন্মান জনাই চৰকাৰী স্কুলখন ইয়াতে বাহাল ৰাখিব বুলি এইখন চক 1885 চনতে স্থাপিত এখন চৰকাৰী বিদ্যালয় ৰাইজৰ দান বৰঙণিয়ে প্ৰতিষ্ঠিত আন্তঃগাঁথনি সুন্দৰ আন্তঃগাঁথনি কিন্তু এতিয়া চৰকাৰে এই বিদ্যালয়খন সংলগ্নকৰণৰ অজুহাত দেখুৱাই ইয়াৰ পৰা উঠাই আনিব বিচাৰিছে গতিকে আমি চৰকাৰক বাৰম্বাৰ অনুৰোধ জনাইছোঁ বিদ্যালয়খন যাতে পুনৰ বাহাল ৰাখে।